নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিতাস কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকলৈ লৈ আহিছো এটা টেষ্টি মালপুৱাৰ ৰেচিপি। পকা কলেৰেনো মালপোৱা কেনেকৈ তৈয়াৰ কৰি খাব পাৰি তাকে আজি আপোনালোকক দেখুৱাম। তেন্তে আহক দেৰি নকৰি বনাবলৈ আৰম্ভ কৰো পকা কলৰ মালপোৱা। প্ৰথমে মই লৈছো পকা কল আৰু চেনি। 3টা পকা কল মই বাকলি গুচুৱাই এনেদৰে সৰু সৰুকৈ কাটি লৈছো আৰু লগতে এয়া চেনি লৈছো 4 চামুচ। এতিয়া মই মিক্সি জাৰ এটা লৈছো আৰু ইয়াতে কাটি লোৱা কলখিনি লৈ লৈছো। লগতে চেনিখিনিও দিছো আৰু এতিয়া ঢাকনিখন বন্ধ কৰি এইখিনি আমি ভালদৰে পিছি লম। এয়া চাওক ধুনীয়াকৈ পিছি ললো। এইখিনি হৈ যাব। তাৰ পাছত এয়া লৈছো আটা। আটা মই এই বাটিটোৰে সম্পূৰ্ণ এবাটি লোৱা নাই, অলপ কমাই লৈছো। এয়া ডাঙৰ বাটি এটাত আটাখিনি লৈ লৈছো। তাৰ পাছত এয়া লৈছো সুজি। আটা মই যিমানখিনি লৈছিলো এতিয়া সুজি মই তাৰ আধা লৈছো। এতিয়া ইয়াতে চেনি আৰু কলৰ পেষ্টখিনি দি দিছো। আটাইখিনি ভালদৰে মিহলাই দিম। এইখিনি মিহলাই ললো। এতিয়া মই এয়া লৈছো অলপমান গাখীৰ। গাখীৰখিনিও অলপ অলপকৈ দি আটাইখিনি ভালদৰে মিহলাই দিম। ইয়াতে আপোনালোকে অকল গাখীৰ বা অকল পানী দিও খানি ল'ব পাৰে, আৰু যদি দুইটা ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে তেনেকৈও আপোনালোকে কৰিব পাৰিব। মই প্ৰথমে গাখীৰখিনি দি মিহলাই লৈছো, তাৰ পাছত মই ইয়াতে পানীও দিম। এয়া মই আটাইখিনি গাখীৰ দি ভালদৰে মিহলাই ললো। এতিয়া মই লৈছো পানী। এতিয়া পানীও অলপ অলপকৈ দি আটাইখিনি ভালদৰে মিহলাই দিম। ঘোলখিনি বহুত বেছি ডাঠ বা বহুত বেছি পাতলো হ'ব নালাগে। চাওক এনেকুৱা হ'লেই হৈ যাব। এতিয়া মই গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছো আৰু এয়া দিছো ৰিফাইন অইল। তেলখিনি অলপ গৰম হ'বলৈ দিছো। তেলখিনি সম্পূৰ্ণকৈ গৰম হৈছে। এতিয়া মই ঘোল অলপ লৈ এয়া দি দিছো। কিছু সময় ৰখাৰ পাছতে এয়া চাওক ধুনীয়াকৈ ফুলি আহিছে।
এনেকৈ ফুলি অহাৰ লগে লগে আপোনালোকে ইটো সাইডো উলটাই দিব আৰু দুইটা সাইড ভালদৰে ফ্ৰাই কৰি ল'ব। এয়া চাওক দুইটা সাইড ৰঙচুৱা হৈ পৰিছে। ধুনীয়াকৈ ফ্ৰাই কৰি ললো। এতিয়া এইটো নমাই লম। এয়া আমাৰ এটা মালপোৱা তৈয়াৰ হৈ গ'ল। এয়া একেদৰে ঘোল অলপ দি দিছো। এয়া চাওক ধুনীয়াকৈ ফুলি উঠিছে। এতিয়া মই এইটো সাইডো উলটাই দিছো। এয়া আমাৰ আৰু এটা মালপোৱা তৈয়াৰ। এয়া একেধৰণে আটাইবোৰ মালপোৱা বনাই মই নমাই লৈছো। এয়া আমাৰ পকা কলৰ মালপোৱা তৈয়াৰ। আপোনালোকেও এইদৰে পকা কলৰ মালপোৱা তৈয়াৰ কৰি খাব। আশা কৰো আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছো। ধন্যবাদ।